প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজভাৱে বনাব পৰা চুজি নাৰিকলৰ লাড়ু ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আহক তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ৰেচিপিটোৰ মাজলৈ আমি আগবাঢ়োঁ। লাড়ু বনাবৰ বাবে ইয়াত মই এই বাতিটোৰে দুবাতি ৰুকা নাৰিকল লৈছোঁ আৰু এতিয়া ইয়াতে দিছোঁ এবাতি চেনি, আৰু যিহেতু মই চুজিও ব্যৱহাৰ কৰিম সেইবাবে আৰু আধা বাতি চেনি দিলোঁ, তাৰমানে মই ইয়াত 1.5 বাতি চেনি ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যদি চুজি ব্যৱহাৰ নকৰে তেনেহ'লে এবাতি চেনি দিলেই হ'ব। এতিয়া চেনি আৰু নাৰিকল ৰুকাখিনি ভালদৰে সানি লৈছোঁ আৰু এইখিনি ইয়াতে থৈ দিম। এইখিনি সময়তে আমি চুজিখিনি ভাজি ল'ম। দুবাতি নাৰিকলৰ কাৰণে মই ইয়াত 1 বাতি চুজি লৈছোঁ। চুজিখিনি এতিয়া কম জুইতে ঘনাই লৰাই ভাজি থাকিব লাগিব। চুজি কেতিয়াও জুইটো বহাই পেলাই নাভাজিব, সোনকালে ৰঙচুৱা হ'ব কিন্তু কেঁচা ভাৱ থাকি যাব আৰু বহুত ৰঙচুৱা হৈ গ'লে লাড়ুকেইটা দেখিবলৈও বেয়া হ'ব। সেইবাবে কম জুইতে এনেদৰে ঘনাই লৰাই ভাজি থাকিব। প্ৰায় 7-10 মিনিটমানৰ ভিতৰতে চুজিখিনি ভালদৰে ভজা হৈ যাব। ইয়াত আপোনালোকে ইচ্ছা কৰিলে অকণমান ঘিউ ব্যৱহাৰ কৰিবও পাৰে গোন্ধৰ বাবে। মই একেবাৰে সহজভাৱে বনাই দেখুৱাইছোঁ আৰু চুজি হয়তো ইয়াতকৈ কমো লাগিব পাৰে, কিন্তু তথাপিও এবাতিয়ে ভাজি লৈছোঁ যাতে পিছত অসুবিধা নহয়। এয়া মোৰ চুজিখিনি ভালদৰে ভজা হৈ গ'ল। ভাজি হ'লে খুব ধুনীয়া ভজা গোন্ধ এটা ওলায় আৰু ৰংটো অকণমান সলনি হৈ পৰে। এতিয়া চুজিখিনি মই কাঁহী এখনলৈ কাঢ়ি লৈছোঁ আৰু একেখন কেৰাহীতে এতিয়া আগতে যিখিনি আমি চেনি আৰু নাৰিকল সানি ৰাখিছিলোঁ সেই নাৰিকল ৰুকাখিনি ইয়াতে দি দিছোঁ। এতিয়া এইখিনিও কম জুইতেই এনেদৰে ঘনাই লৰাই ভাজি থাকিব লাগিব। নাৰিকলখিনি বহুত বেছিকৈও ভাজিব নালাগে, তাৰমানে একেবাৰে শুকুৱাই পেলাব নালাগিব। যিহেতু আমি ইয়াত চুজি দিম সেইবাবে অকণমান ঢিলা হৈ থাকোঁতেই চুজিখিনি দিব লাগিব, যিহেতু চুজিয়ে সোনকালে পানী শুহি লয়। বহুত যদি শুকোৱাৰ পিছত চুজি দিওঁ তেতিয়াহ'লে কিন্তু লাড়ু বান্ধিব নোৱাৰিব, বহুত শুকাই যাবগৈ। এয়া দেখিছে মই লৰাই এতিয়া ভাজি আছোঁ কম জুইতে। চেনিখিনি যেতিয়া গলি যায় অকণমান মিশ্ৰণটো ঢিলা নিচিনা হৈ পৰিব। আজিকালি বজাৰত পোৱা প্ৰায় নাৰিকলবিলাকেই মানে শুকান নিচিনা হয়। তেতিয়া যদি মিশ্ৰণটো বহুত শুকাই যোৱা নিচিনা হয় তেতিয়া আপোনালোকে ইয়াতে অকণমান গাখীৰ যোগ কৰি দিব পাৰে, একো অসুবিধা নহয়। তেতিয়াও তেনেদৰেও আপোনালোকে লাড়ু বনাব পাৰে। কেতিয়াবা যদি তেনেকুৱা ধৰণৰ হয় মই তেনেদৰে অকণমান গাখীৰ দি পেলাই বনাওঁ, তেতিয়া আকৌ ধুনীয়া হৈ পৰে। যদি ভাবে যে চেনিখিনি গলি যোৱা নাই বা পানী মানে ওলোৱা নাই, মিশ্ৰণটো বেছি শুকাই গৈছে, তেতিয়া আপোনালোকে তেনেদৰে 2-3 চামুচমান গাখীৰ যোগ কৰি দিব পাৰিব। এয়া নাৰিকলখিনি কম জুইতে ভাজি থকা অলপ সময় হ'ল আৰু এতিয়া ভালদৰে ভজা হৈ গ'ল। দেখিছে মিশ্ৰণটো অলপ ঢিলা হৈ আহিছে আৰু অকণমান শুকাই অহা ধৰণৰো হৈছে। এতিয়া যদি এইখিনি আমি ভাজি থাকোঁ 2-3 মিনিটমানত ভিতৰতে পূৰা শুকাই যাব আৰু নাৰিকল লাড়ু বনাবলৈহে সঠিক হ'ব। কিন্তু যিহেতু আমি ইয়াত চুজি দিম সেইবাবে এই অৱস্থাটোতে চুজিখিনি যোগ কৰিব লাগিব। আৰু এতিয়া মই ইয়াতে আগতে যিখিনি আমি চুজি ভাজি ৰাখিছিলোঁ সেয়া অলপ দি ল'লোঁ। অলপ দি এনেদৰে চাই ল'ব কিমানখিনি দিব লাগিব, সেইটো সঠিককৈ ক'ব পৰা নাযায়। সেইবাবে অলপ দি ভালকৈ মিহলাই চালেই আপোনালোকে গম পাব আৰু লাগিবনে নাই। যদিহে প্ৰয়োজন হয় তেতিয়া আকৌ যোগ কৰিব অলপ চুজি, আৰু যদি প্ৰয়োজন নহয় তেতিয়াহ'লে নিদিব। আৰু যিখিনি আপোনালোকে ভাজি থোৱা চুজি আছিলে সেইখিনি ভালকৈ যদি টেমাত থৈ দিয়ে পিছত আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। এয়া এবাৰ মই মিহলাই চাই ল'লোঁ আৰু গোটেইখিনি চুজিয়েই মোক প্ৰয়োজন হ'ল। 2 বাতি নাৰিকলত 1 বাতি চুজি দিবলগীয়া হ'ল। হয়তো আপোনালোকৰ অকণমান কম বেছি লাগিব পাৰে, সেয়া বনাওঁতে চাই ল'ব। এতিয়া ভালদৰে মিহলাই লোৱাৰ পাছত এয়া গেছৰ ফ্লেমটো অফ কৰিলোঁ আৰু এতিয়া লাড়ুখিনি বান্ধি যাম। অলপ গৰমেই লাড়ুখিনি বান্ধিব লাগিব। বেছি যদি আমি ঠাণ্ডা হ'বলৈ থৈ দিওঁ তেতিয়াহ'লে টান হৈ যাব আৰু লাড়ু বান্ধিবলৈ অসুবিধা হ'ব। সেইবাবে বাতি এটা তেনেকৈ পানী লৈ ল'ব আৰু হাতখন তিয়াই এনেদৰে লাড়ু বান্ধি যাব, তেতিয়া গৰম ভাৱটো বেছিকৈ নালাগে। এনেদৰে অলপ মিশ্ৰণ লৈ গোল কৰি যাব, খুব সহজতে হৈ যায়। এয়া মা আৰু মই দুজনীয়ে এতিয়া লাড়ুকেইটা বনাই লৈছোঁ, তেতিয়া সোনকাল হ'ব। আৰু যদি আপোনালোকে বেছি পৰিমাণত বনায় তেতিয়া এনেদৰে কিন্তু মিশ্ৰণখিনি থৈ নিদিব, অলপ টান হৈ যাব পাৰে। সেইবাবে অলপ মিশ্ৰণ আপোনালোকে এটা হটকেছত ভৰাই থ'ব পাৰে আৰু তেনেদৰে অলপ লৈ পেলাই লাড়ু বনাব পাৰে। কেতিয়াবা আমি সৰহকৈ যদি বনাবলগীয়া হয় সেইদৰে বনাওঁ। এনেদৰে এতিয়া গোটেই লাড়ুখিনি আমি বান্ধি ল'ম। এয়া লাড়ুখিনি বান্ধি লোৱা হৈ গ'ল। খুব সহজতে হৈ যায় আৰু সোনকালে টানো হৈ পৰে যিহেতু ইয়াত চুজি দিয়া আছে। বাহিৰটো টান হয় আৰু
ভিতৰটো একেবাৰে মুখত দিলে পমি যোৱা ধৰণৰ হয়, খাবলৈ খুবেই ভাল হয়। এয়া মই এটা আপোনালোকক ভাঙি দেখুৱাইছোঁ, দেখি চাগে ধৰিব পাৰিছেই। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পালে। লাড়ুখিনি সম্পূৰ্ণকৈ ঠাণ্ডা হোৱাৰ পিছত এয়াৰটাইট কণ্টেইনাৰত ভৰাই ৰাখিব আৰু কেইবাদিনলৈও খাই থাকিব পাৰিব। যিসকল ন-শিকাৰু তেওঁলোকৰ বাবে মই আজি ৰেচিপিটো আগবঢ়ালোঁ। আশা কৰিছোঁ আপোনালোকে ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব। এনেধৰণৰ সহজ ৰেচিপিসমূহ চাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।